নলবাৰীত যেন এতিয়া টকাৰ উজান উঠা পৰিলক্ষিত হৈছে অসম গ্ৰামীণ বিকাশ বেংকৰ কেইবাটাও শাখাৰ শ গ্ৰাহকৰ একাউণ্টত হাজাৰে হাজাৰে টকা সোমোৱা পৰিলক্ষিত হৈছে। নলবাৰীৰ কৈঠালকুছিৰ যি অসম গ্ৰামীণ বিকাশ বেংকৰ যিটো শাখা, সেই শাখাটোৰ দৃশ্য দেখুৱাইছোঁ। এই ধৰণে মহিলাৰ দীঘলীয়া শাৰী পতা পৰিলক্ষিত হৈছে আৰু তেওঁলোকে নিজৰ একাউণ্টত টকা সোমাইছে নে নাই সেয়া চেক কৰাৰ বাবে আহিছে। ইতিমধ্যে বহুখিনি মহিলাৰ একাউণ্টত কেইবা হাজাৰকৈ টকা সোমোৱা পৰিলক্ষিত হৈছে আৰু যাৰ পৰিপ্ৰেক্ষিতত বাকী মহিলাসকলো কিন্তু ওলাই অহা পৰিলক্ষিত হৈছে। নলবাৰী জিলাখনৰ ইতিমধ্যে ছটাকৈ শাখাত, অসম গ্ৰামীণ বিকাশ বেংকৰ ছটাৰো অধিক শাখাত এই যি টকা, সেই টকা সোমোৱা পৰিলক্ষিত হৈছে। 10,000 টকাৰ পৰা আৰম্ভ কৰি 1,00,000 টকা পৰ্যন্ত মহিলাসকলৰ বেংক একাউণ্টত টকা সোমোৱা পৰিলক্ষিত হৈছে। অকণমান কথা পাতিম বাইদেউ, আপোনাৰ একাউণ্টতো টকা সোমাইছে, আপুনি উলিয়ালে টকা? হয়, উলিয়াইছোঁ। কিমান উলিয়ালে? 20,000। আপোনাৰ কিমান সোমাইছে? 22,000। 22,000 টকা সোমাইছিল। হঠাৎ এই ধৰণে পইচা সোমালে, ভাল লাগিছে? ভাল লাগিছে, বহুত ভাল লাগিছে। কিহৰ পইচা গম পাইছেনে? নাই, গম পোৱা নাই। বেংকৰ মানুহেও গম নাপায়? নাপায়। কি কৈছে বেংকৰ মানুহে? একাউণ্টটো বহীটো চাবলৈ দিছোঁ, কৈছে পইচা সোমাইছে, কিহৰ আমিও সোধা নাই, টকাটো উলিয়াই ল'লোঁ আৰু। পাইছে যিহেতু ভাল লাগিছে। অঁ, পাইছে, পাইছোঁ যিহেতু ভাল লাগিছে। কি কৰিব সেই পইচাৰে? লাগিব আৰু, পূজাও আহি আছে, দুৰ্গা পূজাও আহি আছে। আৰু কাৰ কাৰ সোমাইছে আপোনাৰ অঞ্চলত? আছে, বহুত কেইজনী আছে। কেইবাগৰাকী আছে এই মুহূৰ্তত? কেইবাগৰাকী আছে? আপুনি ফৰ্ম ফিল আপে কৰি আছে, পইচা উলিয়াবই এতিয়া, কি ক'ব? ভাল লাগিছে আৰু, ইমান এটা পইচা পাইছোঁ নাই, হয় না নহয়, চৰকাৰে দিছে। আপোনাৰ কিমান সোমাইছে? মোৰ 18,000। 18,000? 18,000। মই অলপ চৰকাৰী ঘৰো পাইছোঁ, অলপ আধৰুৱা কাম আছে, সেইখিনিও কৰিম, আৰু ল'ৰা ছোৱালী দুটা আছে, তাহাকো কাপোৰ কানি দিম অলপ। আপুনিও গম নাপায় কোনে সোমাই দিছে পইচা? গম নাপাওঁ, মই কম্পিউটাৰত চাইছিলোঁ, কম্পিউটাৰত সোধাতে কৈছে, ক'ব নোৱাৰোঁ, এনেকৈ কৈছে, গম নাপায়। অকণমান মই আপোনাৰ লগতো কথা পাতিম, আপুনিও পাইছে, আপুনি কিমান পাইছে? মই 20,000 পাইছোঁ। আপুনিও 20,000 টকা? হঠাৎ পইচা সোমালে, ভাল লাগিছে? হঠাৎ পইচা উঠিছে, ভাল লাগিছে বহুত। বাকী কাৰ কাৰ সোমাইছে? আমাৰ ইয়াতে বহুতৰে উঠিছে, 20,000 মোৰ। হঠাৎ যে সোমাল পূজাৰ আগে আগে এইধৰণে পইচা? দুৰ্গা পূজাৰ আগে আগে উৰকাই বহুত ভাল লাগিছে, ছোৱালীৰ কাৰণে কাপোৰ নিব পাৰিম, নিজেও ল'ম এনা। নিশ্চয়কৈ এইধৰণে বহুখিনি মহিলাই আচলতে পইচা তেওঁলোকৰ একাউণ্টত সোমোৱা পৰিলক্ষিত হৈছে, যাৰ পৰিপ্ৰেক্ষিতত আন আন যিসকল গ্ৰাহক, সেই গ্ৰাহকসকলে তেওঁলোকে ইয়াত দীঘলীয়া শাৰী পাতি তেওঁলোকে নিজৰ একাউণ্ট পৰীক্ষাৰ বাবে আহিছে। আপোনাৰো সোমাইছে? সোমাইছে। কিমান সোমাইছে আপোনাৰ? মোৰ 20,000 সোমাইছে। আপোনাৰো 20,000? হঠাৎ পইচা সোমালে, ভাল লাগিছে? পইচা সোমাইছে, ভাল লাগিছে। ক'ত? পশ্চিম গোবৰা দল। ক'ত? বহুতে পোৱা আমাৰ তাতে, বহুতে বেছি আমাৰ বেছি 6-7 জন মানে পাইছে। নিশ্চয়কৈ মই পুনৰবাৰ দীঘলীয়া শাৰীখিনি অকণমান দেখুৱাই লোৱাৰ চেষ্টা কৰিছোঁ, যদিও এয়া বেংকৰ ভিতৰভাগৰ পৰা বাহিৰ পৰ্যন্ত এইধৰণে দীঘলীয়া শাৰী পতা পৰিলক্ষিত হৈছে। আৰু অসম গ্ৰামীণ বিকাশ বেংকৰ নলবাৰীৰ 6টাৰো অধিক শাখাত এই যি ধন অজ্ঞাত উৎসৰ পৰা ধন সোমোৱাক কেন্দ্ৰ কৰি এটা উৎসুকতা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। কোনোৱে কৈছে এয়া প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাৰ যি ধন, সেই ধন লাভ কৰিছে, কোনোৱে কৈছে এয়া হয়তো চৰকাৰী কোনোবা আঁচনিৰ ধন একাউণ্টত সোমাব পাৰে, কিন্তু সেয়া এই মুহূৰ্তলৈকে নিশ্চিত হোৱা নাই। আমি বেংক কৰ্তৃপক্ষৰ সৈতেও কথা পাতিছিলোঁ, বেংক কৰ্তৃপক্ষই এই মুহূৰ্তলৈকে কোনো ধৰণৰ নিশ্চিতি দিব পৰা নাই, কিন্তু হাজাৰে হাজাৰে টকা গ্ৰাহকৰ একাউণ্টত সোমোৱাৰ পিছত এই ধৰণৰ দীঘলীয়া শাৰী প্ৰতিটো শাখাতে যি অসম গ্ৰামীণ বিকাশ বেংক আছে, সেই অসম গ্ৰামীণ বিকাশ বেংকৰ প্ৰতিটো শাখাতে এই ধৰণৰ দীঘলীয়া শাৰী থকা পৰিলক্ষিত হৈছে। মই অকণমান পুনৰ কথা পতাৰ চেষ্টা কৰিম, আপোনাৰ সোমোৱা নাই? সোমোৱা নাই। কিয় আহিলে আপুনি? মই এনেই পইচা উলিয়াব আহিছোঁ। উলিয়াব আহিছোঁ? অৰুণোদয় উলিয়াব আহিছোঁ মই, অৰুণোদয়। মই এইটো গম পাব নাই, আমাৰ গাঁৱত চুপাটো গম পোৱা নাই। কি কৈছে বাইদেউ? কিছুমান তিৰি পাইছে ইমান ইমান টকা, কিছুমান তিৰি পোৱা নাই, আমাৰ মনটো কেনে লাগছে? মোৰ পইচা গম পাইছেনে? গম পোৱা নাই, জোৰে পইচা নহওক, আমি সৰগৰাকীয়ে পাইছে, আপুনি নাপালে দেয়া বুলি গম পাইছোঁ আমি, চৰকাৰে দিছে। এইধৰণে দেখিবলৈ পোৱা গৈছে বেংকৰ যিসকল গ্ৰাহক, সেই গ্ৰাহকসকলৰ মাজত উৎসুকতা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে, কিন্তু এই মুহূৰ্তলৈকে বেংক কৰ্তৃপক্ষ অৱগত নহয়, গ্ৰাহকসকল অৱগত নহয় এই ধন আহিল ক'ৰ পৰা। মই ইতিমধ্যে উল্লেখ কৰিছোঁ, কাৰোবাৰ যদি 10,000, কাৰোবাৰ তেন্তে 80,000 বা 1,00,000 টকা পৰ্যন্ত গ্ৰাহকৰ একাউণ্টত ধন সোমোৱা পৰিলক্ষিত হৈছে, কিন্তু এটা ডাঙৰ প্ৰশ্ন, এই একাউণ্টত ধন সোমাল ক'ৰ পৰা? আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।